নমস্কাৰ, মই ডক্টৰ অনা। মই কৈ আছোঁ আৰোগ্য চাইল্ড ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা। আজি আকৌ এজন আমাৰ চেণ্টাৰত সৰু শিশু, তেখেতৰ হ'ল 16 মাহ আৰু তেখেতৰ আজি শেষ হৈছে আৰু তেখেতৰ মাতৃও ইয়াত আছে আমাৰ লগতে আৰু তেখেতসকল আজি যাবগৈ আৰু ইয়াত 3 মাহ ট্ৰিটমেণ্ট কৰোৱাৰ পিছত কেনেকুৱা পালে, কি কি অসুবিধা আগতে আছিলে আৰু এতিয়া কি কিখিনি সমাধান পালে, আহক আমি কথা পাতোঁ মাতৃৰ লগতে। নমস্কাৰ, মই মৰিগাঁওৰ পৰা আহিছিলোঁ। বিভানৰ প্ৰথম 13 মাহত আহিছিলোঁ। সেইফালৰে বহিব পৰা নাছিলে, এনেকৈ হালি গৈছিলে। তাৰপিছত ইয়াত অহাৰ পিছত ডিঙিটো ভালদৰে ঠিক হোৱা নাছিলে, লৰচৰ কৰি আছিলে, ঠিক হোৱা নাছিলে। ইয়াত অহাৰ পিছত আই কণ্টেক্টটো অকণমান কম আছিলে। তাৰপিছত আই কণ্টেক্টটো এতিয়া পূৰা আহি গৈছে আৰু এতিয়া চাপৰ্ট একো দিব নালাগে, এনেকৈ বহাই দিলে পূৰা বহি থাকে আৰু এতিয়া ভালদৰে বহি থাকে। থিয় হোৱাখিনি এনেকৈ আগতেই অলপ হালি গৈছিলে, থিয় হওঁতে ভালদৰে চিধা হৈ থকা নাছিলে। এতিয়া ধৰি থাকিলে, অকণমান চাপৰ দিলে ৰোৱাৰ নিচিনা কৰে, ভালদৰে থাকে আৰু এতিয়া। বিশেষকৈ মই বাইদেউ আৰু আমাৰ ষ্টাফটো গোটেইটো ভাল পাইছোঁ। মই বহুত মৰমীয়াল আৰু বহুত ভাল হয়। যিমানখিনি মৰম পাইছোঁ আৰু অলপ কৰিবলৈ উৎসাহ পাইছোঁ কামখিনি, সেইটো কাৰণে মোৰ মনটো বহুত বেছি ভাল লাগিছে। সিও সকলোৰে লগত বহুত ধুনীয়াকৈ মিলি গৈছে মৰমখিনি পাই আৰু এনেকৈ ধৈৰ্য লাগিব অলপ, এইটো কামটোত অলপ ধৈৰ্য লাগিব। ধৈৰ্য ধৰা হয়তো ইউটিউব চাইবলৈ আহিছিলোঁ, আমি চাইবলৈ আহিছিলোঁ, সফল হোৱা বুলি ভাবিছোঁ আৰু, মাতৃপিতৃসকলে ভাবে যে এমাহতে ভাল হৈ যাব লাগে, এনেকুৱা থিংকিং কিছুমান থাকে। কিন্তু লগতে এইটো বুজি পাব লাগিব, যেনেকে আপোনালোকেও বুজি পাইছে যে এমাহত যদি আপোনালোকে গুচি গলহেঁতেন তেতিয়াতো ইমানখিনিলৈকে চেঞ্জেছ দেখা নাপালেহেঁতেন। সেইটো কাৰণে এনেকুৱা ট্ৰিটমেণ্ট বিলাকত ধৈৰ্য ধৰিব লাগে, সফল হ'ব। আগতে ডিঙি ভালদৰে চিধা নাছিলে, ডিঙিটো তললৈ চাই থকা নিচিনাকৈ থাকে আৰু যোনফালে মাতটো পটককৈ নেচায় তেনেকুৱা আছিলে, আই কণ্টেক্ট ভাল নাছিলে, পটককৈ ঘূৰি নেচায় আৱাজ দিয়া ফালে, আৰু কঁকালটো থিয় কৰালে হালি থকা নিচিনাকৈ থাকিছিলে আৰু ডিঙিটো বহিলে বেছি তললৈ চাই থকা নিচিনাকৈ, ডিঙিটো আগফালে দি থকা নিচিনাকৈ থাকে। কিন্তু এতিয়া ট্ৰিটমেণ্টৰ পিছত আপোনালোকক ভিডিঅ'ৰ লাষ্টত তাৰ কেইটামান ভিডিঅ'ও দিম, এই ভিডিঅ'টো লাষ্টতে। আৰু এতিয়া বহুতখিনিলৈকে নিৰাময় হৈছে আৰু আশা কৰোঁ তাৰ সোনকালে ষ্টেণ্ডিং বেলেঞ্চ আহি যাব। এতিয়া তেখেতৰ আমি আকৌ চেকআপৰ কাৰণে মাতিছোঁ 2 মাহৰ পিছত, কিয়কি আমি লগতে পেৰেণ্টছৰো কিছুমান ট্ৰেইনিং কৰাই দিওঁ যাতে তেওঁলোকে ঘৰতো কণ্টিনিউ কৰি থাকিব পাৰক এক্সাৰচাইজখিনি। আৰু এতিয়া কিয়কি বয়স ইমান হোৱা নাই, চ' ষ্টেণ্ডিংটো আমি লাহে লাহে ঘৰতে এতিয়া মাজে মাজে সেইটো কাৰণে ফ'ল' আপৰ কাৰণে মাতিম আৰু ঘৰত কিমানখিনি পাৰে পেৰেণ্টছক শিকাই দিয়া হৈছে। চ' আমি 2 মাহ 3 মাহত আমি এক্সপেক্ট কৰিছোঁ যে সি নিজৰ বেলেঞ্চ ল'ব পাৰিব। ইমানখিনি আজিৰ ভিডিঅ'টোত, আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে লাভকাৰী থাকিল। আৰু আজিৰ এই ভিডিঅ'টো আকৌ এটা এৱেৰনেছ ভিডিঅ', মাতৃপিতৃসকলে এনেকুৱা ট্ৰিটমেণ্টৰ কথা নাজানে আৰু শিশুসকলে ভুগি আছে, চ' তেনেকুৱাসকল মাতৃপিতৃৰ কাৰণে এই ভিডিঅ'টো বা এনেকুৱা ধৰণৰ ভিডিঅ' চেণ্টাৰৰ ভিডিঅ'জবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকোঁ যাতে এৱেৰনেছ হওক, ৰাইজে গম পাওক আৰু এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰালে অতি শীঘ্ৰে নিৰাময় হৈ আহে শিশুসকল। নমস্কাৰ, আজিৰ কাৰণে ইমানে। খং উঠি গৈছেগৈ।